Hello. আজি আমি গৈ আছোঁ নটগুৱাহাটী দৌল গোবিন্দ। ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক, আপোনালোকে অলপ কিবা দেখাবলৈ চেষ্টা কৰিব আপোনালোকক। এইখন বাছ চাওক, কোন নামেৰে কেনেকুৱা হৈছে। তেলটো ভৰাই লওঁ, তাৰপিছত কৈ থাকিম। তেলটো ভৰাই ল'লোঁ, এতিয়া গৈ থাকিম। আজি ৱেডাৰটো ধুনীয়া, ইমান গৰমো নাই আৰু ঠাণ্ডাও নাই, এনেকুৱা ৱেডাৰ হ'বলৈ। পালোঁ বেজেৰা, বেজেৰা হৈ যাওঁ আমি। আমি কৈ আছোঁ দৌল গোবিন্দ মন্দিৰ বা খোলা আছে নে নাই। খোলা থাকিব লাগে, এইটো কোম্পানী হ'ল। এইফালে আমি যাম দৌল গোবিন্দ, এইফালে এইফালে কুৰুৱা লেঙা লৈ যাব পাৰি। মই বেছি কথা নকওঁ, আপোনালোকে এই মনোমোহা সেউজীয়া পৰিৱেশ উপভোগ কৰক। এইখন চাওক কি ধুনীয়া চাহ বাগিচা। এই ঠাইখিনি কেনেকুৱা লাগিছে আপোনালোকৰ, তলত কমেণ্ট বক্সত জনাওকচোন আপোনালোকৰ মতামতটো। আৰু এই ধুনীয়া ঠাইখিনিত কোনে কোনে আহি পাইছে এইটোও জনাওকচোন তলত। এইখন এখন পাৰ্ক আছিল, সৰু সুৰা পাৰ্ক। এইবোৰ ৰাস্তাৰে এই দাম্পাবোৰ ইমান জোৰত জোৰত আহে। Thank you.
পাই গলো দৌলগোবিন্দ মন্দির। এতিয়া চাও খোলা আছে কি নাই আর আপনাদেরকেও দেখাও। বন্ধ হয়েছে, গম পাইছিলো বন্ধ হব বুলি। বন্ধ আছে কোভিডৰ কাৰণে। বাহিৰৰ পৰা চাওক এবাৰ, এনে মন্দিৰ বন্ধ আছে সেইবাবে বাহিৰৰ পৰা সেৱা এটা ললোঁ। আৰু এতিয়া বোলক তিৰস্বতী মন্দিৰৰ পৰা আহোঁ এবাৰ। এয়া পালব আমি দীঘেশ্বরী মন্দির, খৌটো চাওক। জয় গণেশ বাবা। এইটো হনুমান মন্দিৰ। আৰু বান্দৰটো কামুৰিব নেকি? বান্দৰটো হা নাকামাৰে বুলি কৈছে, তথাপিও অলপ ভয় লাগে। এইটো চাওক মেইন মন্দিৰ। এইটো এতিয়া আমি ইয়াৰ পৰা ওলালো বিক্ৰীস্থলী। কিমান কেনেকৈ ৰাস্তাতে থাকে, কিমান গৰু ৰাস্তাতে। এতিয়া আমি গৈ আছোঁ ঘৰৰ ফালে। আৰু আপোনালোকো জনাওক ভিডিঅ'টো চাই কেনে পালে। যদি ভাল পালে লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিয়ক। থকা লাগে চব ৰাস্তাটো চাৰিওফালেৰে। এইটো মোৰ ইউটিউবৰ প্ৰথম ভিডিঅ'। যদি মোৰ কিবা ভুল ভ্ৰান্তি হৈছে আপোনালোকে ক্ষমা কৰি দিব। আৰু আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকৰ লাইক ছাবস্ক্ৰাইব এণ্ড কাষৰ ঘণ্টা বাটনটো টিপি দিব। থেংক ইউ, বিগ থেংক ইউ ফৰ বিং হিয়াৰ। বহুত বহুত ধন্যবাদ।